নমস্কার আপোনালোক সকলোকে আসাম কম্পিটিটিভ এক্সাম ইউটিউব চ্যানেললৈ স্বাগতম জানাইছো। সো আমি আলোচনা কৰি আছো আগন্তুক দিনত আহিব লগা থার্ড গ্রেড আৰু ফোর্থ গ্রেড রিক্রুটমেন্ট বোর্ডৰ পৰীক্ষাৰ কাৰণে ইম্পৰ্টেন্ট কোৱেশ্চন এনসাৰ। সো আজিৰ সিরিজৰ প্ৰথম কোৱেশ্চনটো দিয়া আছে, প্ৰেজেন্ট প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী ইজ দা ডেষ্ট প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া, অৰ্থাৎ বৰ্তমান প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ভাৰতৰ ডেষ্টম প্ৰধানমন্ত্ৰী। সো অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ এনসাৰ হ'ব অপশ্যন নম্বৰ সি শুদ্ধ এনসাৰ, পোন্ধৰতম প্ৰধানমন্ত্ৰী। সো বৰ্তমান ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী হৈছে ভাৰতৰ পোন্ধৰতম প্ৰধানমন্ত্ৰী, ঠিক আছে, অপশ্যন সি ইজ দ্য কাৰেক্ট এনচাৰ। সো আপোনালোকে যদি আগন্তুক দিনত আহিব লগা থাৰ্ড গ্ৰেড আৰু ফৰ্থ গ্ৰেড পদৰ পৰীক্ষাৰ কাৰণে ভালদৰে প্ৰিপেৰেশ্যন কৰিম বুলি ভাবিছে, আপোনালোকে এইখন গাইডবুক ফ'ল' কৰিব পাৰে, যিখন গাইডবুকত আপোনালোকে আটাইকেইটা বিষয়ৰ কুৱেশ্যন এনচাৰ অসমতে লাভ কৰিব, প্ৰায় 10,000 কুৱেশ্যন এনচাৰ অসমতে লাভ কৰিব, মোবাইলতে প্ৰেক্টিচ কৰিব পাৰিব। সো ইতিমধ্যে হৈ যোৱা এডিআৰই গ্ৰেড 3 গ্ৰেড 4 পদৰ পৰীক্ষাৰ লগতে স্বাস্থ্য বিভাগৰ পৰীক্ষাত ভালেখিনি কুৱেশ্যন এনচাৰ কমন আহিছে, গতিকে আগন্তুক এক্সামৰ কাৰণে আপোনালোকে যথেষ্টখিনি লাভান্বিত হ'ব পাৰিব। ডাউনলোড লিংক এই ভিডিঅ'টোৰ তলত ডিচক্ৰিপশ্যন বক্সত দিয়া আছে, সেই লিংকত ক্লিক কৰি আপোনালোকে ডাউনলোড কৰি মোবাইলতে প্ৰেক্টিচ কৰিব পাৰিব। সো নেক্সট কুৱেশ্যনটো দিয়া আছে, হু ইজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান প্ৰাইম মিনিষ্টাৰ টু এড্ৰেছ ব্ৰিটিছ পাৰ্লিয়ামেণ্ট, অৰ্থাৎ ব্ৰিটিছ সংসদত ভাষণ দিয়া প্ৰথমজন ভাৰতীয় প্ৰধানমন্ত্ৰী কোন আছিল। অপশ্যনসমূহ দিয়া আছে জৱাহৰলাল নেহৰু, ৰাজীৱ গান্ধী, ইন্দিৰা গান্ধী আৰু নৰেন্দ্ৰ মোদী। ইয়াৰে কোনগৰাকী প্ৰধানমন্ত্ৰীয়ে প্ৰথমে ব্ৰিটিছ সংসদত ভাষণ দিছিল। সো অপশ্যনসমূহৰ পৰা শুদ্ধ এনচাৰ হ'ব অপশ্যন নম্বৰ ডি কাৰেক্ট এনচাৰ, নৰেন্দ্ৰ মোদী। সো নৰেন্দ্ৰ মোদী হৈছে ভাৰতৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী যিয়ে ব্ৰিটিছ সংসদত ভাষণ দিছিল, মনত ৰাখিব অপশ্যন ডি শুদ্ধ এনচাৰ, ঠিক আছে। সো নেক্সট কুৱেশ্যনটো দিয়া আছে, দ্য ললিত কলা একাডেমী ইজ ডেভটেড টু দ্য প্ৰমোশ্যন অফ, অৰ্থাৎ ললিত কলা একাডেমী প্ৰচাৰৰ বাবে তলৰ কোনটো নিয়োজিত কৰা হৈছিল বা কোনটো বিষয় বাছি লোৱা হৈছিল। অপশ্যন চাৰিটা আছে মিউজিক, ডেন্স এণ্ড ড্ৰামা, ফাইন আৰ্টছ আৰু লিটাৰেচাৰ। সো ইয়াৰে কোনটো বিষয় বাছি লোৱা হৈছিল, শুদ্ধ এনচাৰ হ'ব অপশ্যন চি শুদ্ধ এনচাৰ, ফাইন আৰ্টছ। এই বিষয়টো ললিত কলা একাডেমী প্ৰচাৰৰ কাৰণে বাছি লোৱা হৈছিল বা এই বিষয়টো নিয়োজিত কৰা হৈছিল। সো নেক্সট কুৱেশ্যনটো দিয়া হৈছে, দ্য ফাৰ্ষ্ট বায়'স্ফিয়াৰ ৰিজাৰ্ভ ইন ইণ্ডিয়া হেজ বিন এষ্টাব্লিছ ইন, অৰ্থাৎ ভাৰতৰ প্ৰথমটো বায়'স্ফিয়াৰ ৰিজাৰ্ভ প্ৰতিষ্ঠা কৰা হৈছিল, ক'ত প্ৰতিষ্ঠা কৰা হৈছিল। অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ এনচাৰ হ'ব অপশ্যন নম্বৰ ডি, নীলগিৰি। ভাৰতৰ প্ৰথমটো বায়'স্ফিয়াৰ ৰিজাৰ্ভ নীলগিৰিত প্ৰতিষ্ঠা কৰা হৈছিল, মনত ৰাখিব অপশ্যন ডি শুদ্ধ এনচাৰ, ঠিক আছে। তাৰপিছৰ কুৱেশ্যনটো দিয়া আছে, টোটেল নাম্বাৰ অফ বায়'স্ফিয়াৰ ৰিজাৰ্ভ ইন ইণ্ডিয়া, ভাৰতত কিমানখন বায়'স্ফিয়াৰ ৰিজাৰ্ভ আছে। অপশ্যন চাৰিটা দিয়া আছে, ইয়াৰে ভিতৰত শুদ্ধ এনচাৰ হ'ব অপশ্যন নম্বৰ ডি, ভাৰতত টোটেল 18খন বায়'স্ফিয়াৰ ৰিজাৰ্ভ আছে। অপশ্যন ডি শুদ্ধ এনচাৰ, টোটেল 18খন বায়'স্ফিয়াৰ ৰিজাৰ্ভ আছে। সো নেক্সট কুৱেশ্যনটো দিয়া আছে, ডক্টৰ পি ৰামৰাও কমিটি ইজ ৰিলেটেড টু হুইচ অফ দ্য ফলয়িং, ডক্টৰ পি ৰামৰাও কমিটি তলৰ কোনটোৰ লগত জড়িত। অপশ্যনসমূহ দিয়া আছে ইণ্ডাষ্ট্ৰী, ডিফেন্স, এগ্ৰিকালচাৰ আৰু টেক্সেছ। ইয়াৰে কোনটোৰ লগত ডক্টৰ পি ৰামৰাও কমিটি জড়িত। সো শুদ্ধ এনচাৰ হ'ব অপশ্যন নম্বৰ বি, ডিফেন্সৰ লগত জড়িত, ঠিক আছে। ডক্টৰ পি ৰামৰাও কমিটি ডিফেন্সৰ লগত জড়িত, অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ। সো নেক্সট কুৱেশ্যনটো দিয়া আছে, হুইচ অফ দ্য ফলয়িং ৰিভাৰ্চ অৰিজিনেট ফ্ৰম ট্ৰেন্স হিমালয়াছ, অৰ্থাৎ তলৰ কোনখন নদী ট্ৰেন্স হিমালয়ৰ পৰা উৎপত্তি হয়। অপশ্যন আছে চাৰিটা, সৰস্বতী, গংগা, যমুনা আৰু সিন্ধু। ইয়াৰে কোনখন নদী ট্ৰেন্স হিমালয়ৰ পৰা উৎপত্তি হয়। সো শুদ্ধ এনচাৰ হ'ব অপশ্যন নম্বৰ ডি, সিন্ধু নদী ট্ৰেন্স হিমালয়ৰ পৰা উৎপত্তি হৈছে, মনত ৰাখিব অপশ্যন ডিটো শুদ্ধ এনচাৰ। নেক্সট কুৱেশ্যনটো দিয়া আছে, হুইচ ষ্টেট হেজ লঞ্চ দ্য মাই গংগা মাই ডলফিন 2015 কেম্পেইনিং, অৰ্থাৎ তলৰ কোনখন ৰাজ্যই আৰম্ভ কৰিছে মোৰ গংগা মোৰ ডলফিন 2015 অভিযান, ঠিক আছে। বিহাৰ, উত্তৰ প্ৰদেশ, হিমাচল প্ৰদেশ, ৱেষ্ট বেংগল আছে অপশ্যনত। ইয়াৰে ভিতৰত শুদ্ধ এনচাৰ হ'ব অপশ্যন বি, উত্তৰ প্ৰদেশ। উত্তৰ প্ৰদেশ ৰাজ্যই মোৰ গংগা মোৰ ডলফিন 2015 শীৰ্ষক এই অভিযান আৰম্ভ কৰিছে, অপশ্যন বি শুদ্ধ এনচাৰ। সো নেক্সট কুৱেশ্যনটো দিয়া আছে, নেশ্যনেল ল' ডে ইজ চেলিব্ৰেটেড অন, ৰাষ্ট্ৰীয় আইন দিৱস কোন তাৰিখে পালন কৰা হয় বা উদযাপন কৰা হয়। অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ এনচাৰ হ'ব 26 নৱেম্বৰ তাৰিখে ৰাষ্ট্ৰীয় আইন দিৱস হিচাপে পালন কৰা হয়, ঠিক আছে। অপশ্যন ডি ইজ দ্য কাৰেক্ট এনচাৰ। নেক্সট কুৱেশ্যনটো দিয়া আছে, হুইচ ওৱান অফ দ্য ফলয়িং ইজ এ হাৰ্ভেষ্ট ফেষ্টিভেল অফ ইণ্ডিয়া, তলৰ কোনটো ভাৰতৰ শস্য চপোৱা উৎসৱ।
ভাৰতৰ শস্য চপোৱা উৎসৱ কোনটো? অপশ্যনসমূহ দিয়া আছে অনম, পংগাল, মাঘ বিহু, লোহাৰী। চ' ইয়াৰে শুদ্ধ এনচাৰ হ'ব অপশ্যন নম্বৰ এ অনম। অনম উৎসৱ হৈছে ভাৰতৰ শস্য চপোৱা উৎসৱ বা শস্য চপোৱা উৎসৱৰ লগত জড়িত, গতিকে ইম্পৰ্টেণ্ট হয়, এনেকুৱা ধৰণৰ কুৱেশ্যন মনত ৰাখিব। অনম উৎসৱ হৈছে ভাৰতৰ শস্য চপোৱা উৎসৱ, ঠিক আছে। চ' তাৰ পিছৰ কুৱেশ্যনটো দিয়া আছে দা কংকন ৰেলৱে কানেক্ট বিটুইন, কংকন ৰেলৱেৰ মাজৰ সংযোগ কিহে কৰিছে? চ' অপশ্যনসমূহ দিয়া আছে, ইয়াৰ ভিতৰত শুদ্ধ এনচাৰ হ'ব মুম্বাই এণ্ড মাংগালোৰ। মুম্বাই এণ্ড মাংগালোৰে কংকন ৰেলৱেৰ মাজত সংযোগ স্থাপন কৰিছে। নেক্সট কুৱেশ্যনটো দিয়া আছে দ্য ফাৰ্ষ্ট ওমেন্স ইউনিভাৰ্চিটি ইন ইণ্ডিয়া ৱাজ ফাউণ্ডেড বাই, ভাৰতৰ প্ৰথম মহিলা বিশ্ববিদ্যালয় কোনে প্ৰতিষ্ঠা কৰিছিল? অপশ্যন চাৰিটা দিয়া আছে, ইয়াৰে ভিতৰত শুদ্ধ এনচাৰটো আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰিবলৈ চেষ্টা কৰক। চ' ভাৰতৰ প্ৰথম মহিলা বিশ্ববিদ্যালয় কোনে প্ৰতিষ্ঠা কৰিছিল? চ' ইয়াৰে শুদ্ধ এনচাৰ হ'ব অপশ্যন চি শুদ্ধ এনচাৰ, থণ্ডকেশৱ কাৰ্ভে হৈছে ভাৰতৰ প্ৰথম মহিলা বিশ্ববিদ্যালয় স্থাপন কৰিছিল। অপশ্যন চি শুদ্ধ এনচাৰ মনত ৰাখিব, থণ্ডকেশৱ কাৰ্ভে, ঠিক আছে। চ' নেক্সট কুৱেশ্যনটো দিয়া আছে বাই হুইচ নেম দ্য ব্ৰহ্মপুত্ৰ এণ্টাৰ্ছ ইন টু ইণ্ডিয়া, কি নামেৰে ব্ৰহ্মপুত্ৰ ভাৰতত প্ৰৱেশ কৰিছে, অৰ্থাৎ ব্ৰহ্মপুত্ৰখন ভাৰতত প্ৰৱেশ কৰাৰ লগে লগে ইণ্ডিয়াত ব্ৰহ্মপুত্ৰৰ নাম কি হৈছে? চ' ইয়াৰে শুদ্ধ এনচাৰ হ'ব অপশ্যন নম্বৰ চি দিহাং, ঠিক আছে। খুবেই গুৰুত্বপূৰ্ণ, কিন্তু ব্ৰহ্মপুত্ৰ নদী ভাৰতত দিহাং নামেৰে প্ৰৱেশ কৰিছে, অপশ্যন চি শুদ্ধ এনচাৰ, কমন কুৱেশ্যন হয়, মনত ৰাখিব। আকৌ এবাৰ কৈছোঁ যে ব্ৰহ্মপুত্ৰ নদী ভাৰতত দিহাং নামেৰে প্ৰৱেশ কৰিছে, বা ব্ৰহ্মপুত্ৰ নদীক বাংলাদেশত কি বুলি জনা যায়, আপোনালোকে এনেকুৱা ধৰণৰ কুৱেশ্যনসমূহ কিন্তু ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত চাই ল'ব। চ' ভিডিঅ'টো এইখিনিতে শেষ কৰিছোঁ। আপোনালোক যিসকলে এতিয়াও পিডিএফ গেটবুকখন ডাউনলোড কৰি লোৱা নাই, আপোনালোকে ডাউনলোড কৰিব পাৰিব, যথেষ্টখিনি কুৱেশ্যন এনচাৰ আছে, আপোনালোকে খুব ভালদৰে প্ৰেক্টিছ কৰিব পাৰিব, আগন্তুক এক্সামৰ কাৰণে আপোনালোকৰ যথেষ্টখিনি হেল্পফুল হ'ব পাৰিব। যিখন গেটবুকৰ পৰা ইতিমধ্যে হৈ যোৱা পৰীক্ষাসমূহত ভালেখিনি কুৱেশ্যন এনচাৰ কমন আহিছে, গতিকে ডাউনলোড কৰি ল'ব। এই ভিডিঅ'টোৰ তলত ডিচক্ৰিপশ্যন বক্সত লিংক দিয়া আছে, সেই লিংকত ক্লিক কৰি মোবাইলতে ডাউনলোড কৰি ল'ব পাৰিব। ভিডিঅ'টো এইখিনিতে কৰিছোঁ, ধন্যবাদ।